नमस्कार मिनिता किचन आपलोक स्वागत आज पुनर आटे रेसिपी लो मैं रेसिपी दिया देरी तारबे मोर भिवर्स और सबक मोबाइल पहरी ना जाए जीत मोर गा तो खूब बेहतर चकु असुख से गति के मैं अलग यूट्यूब अलग दूरते आस हम माजे माजे रेसिपी दी चेस्ा कर गति के सबे मन राखे पहरी ना जाए और मैं आज केकर रेसिपी लैसो केकर रेसिपी मैं आगत दिया मोर कम्यूनिटी एप गए अपने पा और केक तो बहुत सहारी जाना आज जी केक बनाई सीट सहारी जानवी आशा करूँ और मैं चकलेट केक खूब सीम्पलक बनाई प्लेनक इन बड़ बेसि एक दिया ना गति के बनबले खूब सहज कि खाला बहुत टेस्टी गति के मैं केक तो बनालू ओवन नोहे अपने चाह और भल पाले लाइक कर कमेन्ट कर शेयर करते सबसक्राइब कर बेल आइकन दबाई दी मैं नतुन भिडियो आपलोड कर गम पाई थी और जो भल लगे मोर रेसिपी तेन अपने बंधुबर्ग शेयर करशा करूँ तेहसन कि बनालू केक तो चाह ची लो एक कप ये मैं मिक्सित गुड़ी कर लैस चेनीख जो मिक्सित चेनीख गुड़ी नक कणी और चेनीख दिपनी एक पाते मिक्सित गुड़ी पार मिल भल है तैनक और एक कप मैदा लैसूँ और यहाँ रिफाइन लैसूँ कणी दूटा लैसूँ अक निमख लैसूँ बेकिंग पाउडार और बेकिंग सोडा और अलग कोको पाउडर दिम और भेनिला सस अक दूम कि बना चाहिए सानी लम बेकिंग सोडा के लेटेरा ऊल बेकिंग पाउडार खि सानी लम एक ऊल अवश्य और यह कोको पाउडर अकमान दूँ एक चामच दिल दिन मैं और एक चामच दिल कोको पाउडर दो चामच दी सालों चॉकलेट पाउडर खी कर निमख दी एक् मैं प्रथम मिल मैं कोको पाउडर अलग दी ना बड़ मिठा है अपने अलग परमाण बढ़ा पार और मैं सर कपड़ चाह खा कपड़े लैसो जो अपने बेसि बनाब विचार डाँगर कपड़े दी लग पारणी तैनक बढ़ा लग पार ये चेनी प्रथम गुड़ी कर ला पाउडार खि मिल चकलेट कोको पाउडार अलग बेसि दिले मैंने बेसि चकलेट चकलेट गोन्ध तो बेसि है सीटों कारण चकलेट पाउडर मैं कमक दी और इतना रिफाइन खि दी इतना कणी दी भेनिला एसेंस पूरा एक चामच दिया ना आधा चामच दी जी मैं केक तो खूब सरक बनाई इतना खेल खूब भल फेटी लम जी फेटिव सीमान केक तो कोमल हम ये
এইখিনি মই পুরা পেটি আছো মানে যিমান পেটিব সিমান কেকটো ভাল হয় হাতে পেটিছো আৰু হাতে পেটিলে আৰু বেছি ভাল হয় চামচ সহায়ত মই এটা হৈ গ'ল এইখিনি এই ধৰণৰ হৈছে বেটাৰটো এতিয়া বাটিটোত মই অকণমান তেল দিলোঁ তেল দি এই ধৰণে মিলাই দিছোঁ গোটেই বাটিটো এতিয়া ইয়াতে মই অকণমান ময়দা দি দিম অলপ ইয়াতে তেলৰ ওপৰতে ময়দা দি দিছোঁ তেতিয়া কি হয় কেকটো তাতে লাগিও নধৰে আৰু গোটেইখিনিতে এইধৰণে ঘূৰাই ঘূৰাই লগাই দিলোঁ যিখিনি থাকে বেছিকৈ লাগি নাথাকে সেইখিনি উলিয়াই দিলে হ'ল যিখিনি বেছি লাগি আছিলে সেইখিনি মই উলিয়াই দিলোঁ এতিয়া মই বেটাৰখিনি দি দিম মই যিহেতু অকণমানহে বনাইছোঁ সৰু কেক ডাঙৰ কেক নহয় আপোনালোকে বেছি কৰিলে মানে ডাঙৰ কাপেদি ল'ব মই একদম সৰু কাপেদি এইবিলাক জোখবিলাক দিলোঁ ডাঙৰ কাপেদি তেনেকৈ কৰিলে ডাঙৰ কেক হ'ব এইখিনি হৈ গ'ল জুইত বহুৱাই দিলে এইধৰণে কৰিব মই আগতে এটা প্লেন কেকৰ ৰেচিপি দিয়া আছে কেকটো বহুত ভাল সঁহাৰি জনাইছে ৰাইজে গতিকে এইটো সঁহাৰি জনাব বুলি আশা কৰিলোঁ এতিয়া চাব মই কেনেকৈ বনাম এতিয়া মই এই ধৰণৰ এটা কুকাৰ লৈছোঁ যিটো কুকাৰ মই সদ্যহতে সদায় ব্যৱহাৰ নকৰোঁ বেয়া কুকাৰটো মানে কিন্তু সদায় এনেকুৱা বেয়া কুকাৰ ল'লে ভাল হয় কাৰণ কেক বনালে মানে কুকাৰ বা হওক কেৰাহী হওক ভাল কুকাৰ বা কেৰাহী হ'লে মানে বেয়া হৈ যায় সোনকালে গতিকে এনেকুৱা ধৰণৰ যদি ব্যৱহাৰ নকৰা কুকাৰ থাকে আপোনালোকে কুকাৰটো পেলাই নিদি এই ধৰণে কেক বনাবলৈ ৰাখি থ'ব বৰ ধুনীয়া হয় এতিয়া মই ইয়াতে এডাল ষ্টেণ্ড দিম কিন্তু সাৱধানে দিব কুকাৰটো অলপ গৰম আছে গতিকে হাত লাগিব পাৰে এইধৰণে ষ্টেণ্ড দিম ইয়াত কোনো মই নিমখ বা হেৰি দি নলওঁ এতিয়া আৰু বাতিটো মই বহাই দিম এইধৰণে বহাই দিলোঁ আৰু ঢাকনখন কেনেকৈ দিছোঁ চাব ঢাকনখন এইধৰণে দিছোঁ ইয়াত কোনো ইয়াতে ৰবাডালো নাই হুইচেলটো লাগি আছিল আকৌ একো কথা নাই কিন্তু এইধৰণেহে মই ঢাকনখন দিম আৰু এইধৰণে ল' ফ্লেমত ৰাখিব মুঠতে 45 মিনিটমান লাগিব মাজে মাজে চেক কৰিব হয়তো সোনকালেও হ'ব পাৰে গতিকে মই এতিয়া এইটো বহাই দিলোঁ তাৰপাছত আধা ঘণ্টা পাছত চাম মই আধা ঘণ্টা পাছত চেক কৰিছোঁ চেক কৰিবলৈ এনেকৈ চাব যদি কটাৰীখনত লাগিহে জানিব হোৱা নাই আৰু অলপ বাকী আছে এয়া লাগি আহিছে দেখিছে নাই গতিকে কেকটো হোৱা নাই মাজৰখিনি কিন্তু কি ধুনীয়াকৈ ফুলি আহিছে দেখিছে আৰু অলপ মই থ'ব লাগিব এয়া 40 মিনিটৰ পিছত আকৌ চাইছোঁ মানে আধা ঘণ্টাত এবাৰ চাইছিলোঁ ন এতিয়া 10 মিনিটৰ পাছত চাইছোঁ লাগি অহা নাই লাগি অহা নাই মানে কেকটো হৈ গ'ল এফালেও চাইছোঁ দেখিছে অলপো লাগি অহা নাই কেকটো হৈ গ'ল মই এতিয়া গেছটো অফ কৰি দিছোঁ কিন্তু এইটো বাতিটো উলিয়াওঁতে সাৱধানে উলিয়াব যিহেতু কুকাৰটো গৰম হৈ থাকে সেইখিনি ধ্যান দিব এইটো মই নমাই আনিলোঁ যিহেতু মই এখন এটা কেমেৰাটো কৰিলোঁ যে গতিকে নমাই অনাটো আপোনালোকক নেদেখালোঁ এতিয়া মই কেকটো দেখাম ওলটাই উলিয়াই পিনি এয়া উলিয়াই দিলোঁ এয়া তলফালটো হৈছে খুব কোমল হৈছে আৰু এতিয়া এইটো ওপৰফাল কিন্তু যদি আপোনালোকে ওপৰত কাজু বাদাম এনেকৈ কিবা দিব বিচাৰিলে কুকাৰত দিয়া আগতে জুইত দিয়া আগতে মানে ওপৰত এনেকৈ সজাই দিব পাৰিব মই কিন্তু খুব প্লেন কেক বনাইছোঁ চকলেট হ'লেও গতিকে মই সেইবিলাক একো কৰা নাই খুব ধুনীয়া হৈছে একদম কোমল হৈছে দেখিছে চুইচ ৰং আপোনালোকে কেমেৰাত গম পাইছে চাগে কেনেকুৱা ধুনীয়া কোমল হৈছে এক পিছ মই কাটি দেখাইছোঁ কাটোতে ধৰি পাৰিছে নিশ্চয় ইমান যে কোমল হৈছে এই ধৰণৰ হৈছে অলপ গৰম আছে কিন্তু হ'লেও ধুনীয়া হৈছে কৌ দি দিলোঁ
গতি কেকটো কেনেকুৱা পালে যদি ভাল পালে লাইক কৰিব কমেন্ট কৰিব কমেন্ট নকৰিলেও লাইক এটা নিশ্চয় কৰিব তেতিয়া আজিলৈ আহোঁ বাই বাই।